প্ৰাচীন অসমৰ হৃদয়ত সেউজীয়া পৰিৱেশৰ মাজত উজলি উঠিছিল সংস্কৃতিৰে সমৃদ্ধ আহোম ৰাজ্য। ১৭শ শতিকাৰ আহোম সিংহাসনত বহে ৰত্নধ্বজ সিংহ আৰু তেওঁক সম্পূৰ্ণৰূপে নিয়ন্ত্ৰণ কৰিছিল ৰাজমন্ত্ৰী লালুক খোলা বৰফুকনে। লালুক খোলাই আহোম সিংহাসনৰ পৰৱৰ্তী উত্তৰাধিকাৰীসকলক বিকলাংগ কৰিবলৈ উদ্বুদ্ধ কৰিছিল। ইফালে গদাপানীৰ সুখী জীৱনৰ নৌকা চলাই থাকোঁতেই লালুক খোলাৰ কাৰ্যকলাপসমূহ কাণত পৰিলহি। বঙাহৰদেউ, শুনিবলৈ পোৱা মতে ৰত্নধ্বজ সিংহই সিংহাসনৰ সকলো উত্তৰাধিকাৰী শেষ কৰি আহিছে। গতিকে আপুনি যিমান সোনকালে হয় পলাই যোৱাটোৱেই ভাল হ'ব। বাৰু, মই আঁতৰি যাম, কিন্তু সিহঁতে মোৰ সন্ধানত আহিলে তুমি কি কৰিবা? মই ইয়াত সকলোবোৰ চম্ভালি ল'ম। বঙাহৰদেউ, মোৰ দেশৰ কাৰণে, আহোম প্ৰজাৰ কাৰণে মই যিকোনো পৰিসৰলৈকে যাব পাৰিম। সেই ৰাতিয়েই গদাপানী আৰু দুই পুত্ৰ ৰাজ্য এৰি পলাই যায়। পিছদিনা ৰজাৰ সেনাবাহিনী সিহঁতৰ ঘৰত গৈ উপস্থিত হ'ল। গদাপানী ক'ত লুকাই আছে? মই নাজানো। তাইক ৰজাৰ ওচৰলৈ লৈ ব'ল। হে স্বৰ্গদেউ, আমি জয়মতীৰ পৰা গদাপানীৰ একো খবৰেই উলিয়াব নোৱাৰিলোঁ। তাইক জেৰেঙা পথাৰলৈ লৈ যা। ইয়াৰ পিছতেই তেওঁলোকে গদাপানীৰ তথ্য উলিয়াবলৈ আৰম্ভ কৰে অকল্পনীয় নিৰ্যাতন। যি যন্ত্ৰণা আছিল এক অবিৰাম পৰীক্ষা, যি পৰীক্ষা জয়মতীৰ শেষ নিশ্বাসৰ সৈতে মাত্ৰ অন্ত পৰিছিল। মই আকৌ উভতি আহিম।